Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 3 এক্সাৰসাইজ 3.2 কোৱেশ্চন নম্বৰ 1 ফাৰ্স্ট পাৰ্টটো কৰাম আৰু ছাত্ৰ-ছাত্ৰীসকল তোমালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লোৱা আৰু বেল আইকনো দবাই দিয়া যাতে মোৰ নেক্সট ভিডিওৰ নটিফিকেশন পাই যোৱা। এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো। সোৱা প্ৰথমতে কোৱেশ্চন 1 কি কৈছে, তলৰ সমস্যাবোৰত ৰৈখিক সমীকৰণৰ জোৰ গঠন কৰা আৰু লৈখিকভাৱে সেইবোৰৰ সমাধান উলোৱা। সোৱা এই কুৱেশ্যনৰ যিমানটা পাৰ্ট আছে সকলোৰ ক্ষেত্ৰত কৈ আছে এই কথাখিনি যে এই সমস্যাবোৰৰ আমি ৰৈখিক সমীকৰণৰ জোৰ গঠন কৰিব লাগে আৰু তাৰ পিছত লৈখিকভাৱে সেইবোৰৰ পৰা সমাধান উলাব লাগে। তেনেহ'লে ছাত্ৰ-ছাত্ৰীসকল প্ৰথম পাৰ্টটো সোৱা কুৱেশ্যনে কি কৈছে, এটা গণিত কুইজত 10ম শ্ৰেণীৰ 10জন ছাত্ৰ-ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছিল। যদি ছাত্ৰতকৈ ছাত্ৰীৰ সংখ্যা 4 বেছি তেন্তে অংশগ্ৰহণ কৰা ছাত্ৰ আৰু ছাত্ৰীৰ সংখ্যা উলোৱা। এতিয়া ছাত্ৰ-ছাত্ৰীসকল ইয়াতে আমাক কুৱেশ্যনে কি কৈছে মই ভালদৰে বুজাই আছো। কুৱেশ্যনে আমাক কৈছে এটা গণিত কুইজত ক্লাছ 10ৰ 10জন ছাত্ৰ আৰু ছাত্ৰী মিলাই পেলাই টোটাল 10জনে অংশগ্ৰহণ কৰিছে আৰু কৈছে কি ছাত্ৰতকৈ ছাত্ৰীৰ সংখ্যা 4 বেছি, মানে ছাত্ৰী 4জন বেছি আছিল ছাত্ৰ যিমানজন আছিল তাতকে। তাৰ পিছত কৈছে যে আমি ছাত্ৰ আৰু ছাত্ৰীৰ সংখ্যা উলাব লাগে, মানে ছাত্ৰ কেইজন আছিল আৰু ছাত্ৰী কেইজন আছিল উলাব লাগে। তেনেহ'লে ছাত্ৰ-ছাত্ৰীসকল এনেকুৱা কুৱেশ্যনৰ কাৰণে আমাৰ যি উলাব লাগে সেইটো আমি ধৰি লওঁ। তেনেহ'লে সোৱা আমাৰ ছাত্ৰৰ সংখ্যা আৰু ছাত্ৰীৰ সংখ্যা উলাব লাগে, গতিকে মই প্ৰথমতে ধৰি ল'ম ছাত্ৰৰ সংখ্যা x বা y আৰু ছাত্ৰীৰ সংখ্যা x বা y। ছাত্ৰ-ছাত্ৰীসকল ধৰি লৈছো, ধৰো ছাত্ৰৰ সংখ্যা x আৰু ছাত্ৰীৰ সংখ্যা y। এতিয়া এই x আৰু y ব্যৱহাৰ কৰি পেলাই এই সমস্যাটোৰ পৰা আমি ৰৈখিক সমীকৰণৰ জোৰ গঠন কৰিম। চাই লোৱা কেনেকুৱা। প্ৰথমতে আমাক কৈছে টোটাল ছাত্ৰ আৰু ছাত্ৰী মিলাই পেলাই 10জনে অংশগ্ৰহণ কৰিছে কুইজ কম্পিটিশনত। তেনেহ'লে ছাত্ৰ আৰু ছাত্ৰী আমি নাজানো কিমানজন, কিন্তু জানো দুইটাই মিলাই পেলাই 10জন টোটাল। তেনেহ'লে ছাত্ৰৰ সংখ্যা x ইয়াতে একৰ্ডিং টু কুৱেশ্যন দি দিওঁ, মানে প্ৰশ্নমতে ছাত্ৰৰ সংখ্যা x যোগ ছাত্ৰীৰ সংখ্যা y আৰু ছাত্ৰ আৰু ছাত্ৰীৰ সংখ্যা দুয়োটা মিলাই পেলাই টোটাল 10জন আছিল, ইকুৱেল হ'ব 10। তেনেহ'লে এইটো হৈ গৈছে ফাৰ্ষ্ট ইকুৱেশ্যন। তাৰপিছত ছাত্ৰ-ছাত্ৰীসকল কুৱেশ্যনে আমাক কৈছে যে ছাত্ৰতকৈ ছাত্ৰীৰ সংখ্যা 4 বেছি। এতিয়া কম বেছি ক'লে আমি ইকুৱেল কৰাৰ চেষ্টা কৰিম আৰু ইয়াৰ পৰা আমাৰ সমীকৰণ গঠন হ'ব। তেনেহ'লে ইকুৱেল কৰাৰ চেষ্টা কৰোঁ। চোৱা ছাত্ৰৰ সংখ্যা x ধৰিছোঁ, আকৌ লিখি পেলাই লিখোঁ, আকৌ কুৱেশ্যনে কিবা কৈছে যে সেইটোৰ পৰা আমি সমীকৰণ গঠন কৰি আছোঁ। ছাত্ৰৰ সংখ্যা আমি x ধৰিছোঁ, ইকুৱেল ছাত্ৰীৰ সংখ্যা আমি y ধৰিছোঁ। এতিয়া চোৱা আমি ইকুৱেল কৰি আছোঁ। এতিয়া ছাত্ৰৰ সংখ্যা ইকুৱেল ছাত্ৰীৰ সংখ্যা দি দিছোঁ, হৈছে নেকি? হোৱা নাই, কাৰণ কুৱেশ্যনে আমাক কৈছে যে ছাত্ৰতকৈ ছাত্ৰীৰ সংখ্যা 4 বেছি। তেনেহ'লে এইটো হৈছে ছাত্ৰীৰ সংখ্যা, ৱাইটো হৈছে ছাত্ৰীৰ সংখ্যা। তেনেহ'লে এই ৱাইটো ছাত্ৰতকৈ 4 বেছি। তেনেহ'লে আমি সমান কৰিবলৈ হ'লে ছাত্ৰৰ সংখ্যাক আমি 4 বঢ়াব লাগিব। চোৱা ছাত্ৰৰ সংখ্যা xটো ইয়াৰ লগত মই 4 যোগ কৰি দিছোঁ, এতিয়া ছাত্ৰীৰ সংখ্যাৰ সমান হৈ গৈছে। এতিয়া মই চোৱা x y এটা ছাইড কৰিম আৰু সমীকৰণ গঠন হৈ যাব। চোৱা xটো ৰাখিলোঁ, সেই ছেটৰ পৰা প্লাছ ৱাইটো এই ছেটত আহিলে মাইনাছ ৱাই হ'ব আৰু এই প্লাছ 4টো এই ছেটৰ পৰা সেই ছেটত দিলে -4 হৈ যাব আৰু এইটোক আমি সমীকৰণ 2 দি দিওঁ। এতিয়া চোৱা আমাৰ সমীকৰণ গঠন হৈ গৈছে। এতিয়া আমি এইটোৰ লৈখিকভাৱে সমাধান কৰিব লাগে। তেনেহ'লে চোৱা লৈখিকভাৱে সমাধান কৰিবলৈ হ'লে প্ৰতিটো সমীকৰণৰ কমচে কম আমি দুবাৰ সমাধান কৰিব লাগিব, তাৰপিছত এই সমাধানখিনিৰে লেখ গঠন কৰিব পাৰিম। তেনেহ'লে প্ৰথমতে মই ফাৰ্ষ্ট ইকুৱেশ্যনটোৰ দুটা সমাধান কৰি আছোঁ। চোৱা x কিবা এটা ধৰিম, y কিবা এটা ওলাব। তেনেহ'লে প্ৰথম সমীকৰণটোৰ সমাধান কৰি আছোঁ। চোৱা প্ৰথম সমীকৰণটোত মই ধৰি আছোঁ, চোৱা ধৰি লওঁ x5। চোৱা তোমালোকে লগভগ সংখ্যা ধৰিবা, যাতে চোৱা ইকুৱেলত 10 আছে আৰু ইয়াতে x + y আছে, 10ৰ ভিতৰত সংখ্যাবোৰ ধৰিবা, তেতিয়াহ'লে গ্ৰাফটো সুবিধা হ'ব কৰোঁতে। তেনেহ'লে চোৱা এই সমীকৰণত মই xৰ ভেলু 5 ধৰি আছোঁ, ধৰোঁ x = 5। সমীকৰণটো এবাৰ লিখি লওঁ, x + y = 10 আছে আৰু xৰ ঠাইত আমি বহুৱাম এতিয়া 5, কাৰণ xৰ ভেলু 5 ধৰি থৈছোঁ, তাৰপিছত প্লাছ y ইকুৱেল আছে 10। এতিয়া yৰ ভেলু লাগে, y = 10 আছে আৰু এই ছেটৰ 5টো সেই ছেটত নিলে -5 হৈ যাব। এতিয়া y ইকুৱেল ওলাই গ'ল কিমান, 10ৰ পৰা 5 গ'লে 5। এতিয়া চোৱা এটা সমাধান হৈ গৈছে। এতিয়া নেক্সট আকৌ ইয়াতে মই x বা y কিবা এটা ধৰোঁ, মই আকৌ x ধৰি আছোঁ, মই ধৰিলোঁ এইবাৰ x = 4। তোমালোকৰ মন গ'লে yও ধৰিব পাৰিবা আৰু যি মন যায় ধৰিব পাৰিবা। x = মই 4 ধৰি আছোঁ। এতিয়া এই সমীকৰণটোত xৰ ঠাইত মই 4 বহুৱাম। তেনেহ'লে সমীকৰণটো আকৌ এবাৰ লিখিলোঁ, x + y = 10 আৰু xৰ ঠাইত এইবাৰ 4 + y = 10 আৰু yটো ৰাখি দিওঁ, 10 সেই ছেটত আছে আৰু এই ছেটৰ পৰা +4 সেই ছেটত গ'লে -4 হ'ব
আৰু y ইকুৱেল কিমান হ'ব 10 ৰ পৰা 4 গ'লে 6 চোৱা এই সমীকৰণৰ দুটা সমাধান হৈ গৈছে একেদৰে এতিয়া এই সমীকৰণৰো দুটা সমাধান কৰিম মই ইয়াতে কৰি আছো চোৱা এতিয়া ইয়াতে মই x ক 2 ধৰিলো ধৰু x ইকুৱেল 2 এতিয়া এই সমীকৰণত মই x ৰ ঠাইত 2 বহুৱাম গতিকে সমীকৰণটো এবাৰ লিখিলো x - y ইকুৱেল -4 এতিয়া চোৱা x ৰ ঠাইত মই 2 বহুৱাই আছো আৰু -y ইকুৱেলত আছে কিমান -4 এতিয়া -y টো ৰাখি দিও সেই সাইডত আছে -4 আৰু এই সাইডৰ পৰা +2 টো সেই সাইডত গলে -2 হৈ যাব এতিয়া -y ইকুৱেল ওলাইছে কিমান -4 আৰু -2 এ মিলিপ্লাই -ৰ 6 হৈ যাব এতিয়া দুই সাইডে - কাটি দিলো y ইকুৱেল আমাৰ ওলাই গৈছে কিমান 6 এতিয়া চোৱা এবাৰ সমাধান হৈ গৈছে একেদৰে আৰু এবাৰ কৰি লও চোৱা এতিয়া মই এটা কাম কৰো y ক মই 2 ধৰি লও এবাৰ ধৰু y ইকুৱেল 2 y ইকুৱেল 2 এতিয়া এই সমীকৰণত y ঠাইত মই 2 বহুৱাম গতিকে সমীকৰণটো এবাৰ লিখো x - y ইকুৱেল -4 আৰু x সো মাইনাসৰ মাইনাস লিখিলো এতিয়া y y ৰ ভ্যালু কিমান ধৰিছো 2 ধৰিছো 2 লিখিলো y ঠাইত ইকুৱেলত আছে -4 এতিয়া চোৱা x ৰাখিলো আৰু সেই সাইডত আছে -4 আৰু এই সাইডৰ পৰা -2 টো সেই সাইডত গলে +2 হৈ যাব এতিয়া x ইকুৱেল ওলাই গৈছে ছাত্ৰছাত্ৰীসকল সো -4 আৰু +2 মাইনাসৰ সংখ্যা বেছি আনসাৰ মাইনাসৰ হ'ব আৰু 4 ৰ পৰা 2 গলে 2 হ'ব x ৰ ভ্যালু -2 ওলাই গৈছে এতিয়া চোৱা এইটো সমীকৰণৰো দুটা সমাধান কৰি ললো আৰু এইটো সমীকৰণৰো দুটা সমাধান কৰি ললো এতিয়া এইবোৰৰ পৰা মই প্ৰতিটো সমীকৰণৰ কাৰণে একোটা বক্স বনাই লও ছাত্ৰছাত্ৰীসকল দুটা বক্স বনাই লৈছো আৰু ইয়াতে এটা বক্স বনাইছো আৰু এইটো মই সমীকৰণটোৰ কাৰণে বনাইছো চোৱা x - y ইকুৱেল -4 সো x - y ইকুৱেল -4 মানে এইটো সমীকৰণৰ কাৰণে এইটো বক্স বনাইছো গতিকে সমীকৰণটো বক্সটোৰ ওপৰত দি দিছো আৰু চোৱা এক নম্বৰ সমীকৰণৰ কাৰণে এইটো বক্স বনাইছো গতিকে এই সমীকৰণটো বক্সটোৰ ওপৰত দি দিছো এতিয়া বক্সবোৰ ফিল কৰিম x y ৰ ভ্যালু দি প্লাই যিখিনি যেনেকুৱা ধৰিছিলো চোৱা প্ৰথমতে এইটো ফিল কৰো চোৱা সমীকৰণটোৰ বক্স যেটো আছে এইটো চোৱা x ৰ ভ্যালু আমি 2 ধৰাত y ৰ ভ্যালু 6 ওলাইছে তেনেহলে x ৰ ভ্যালু 2 y ৰ ভ্যালু 6 ওলাইছিল তাৰ পিছত চোৱা আকৌ আমি x ৰ নহয় এবাৰ y ৰ ভ্যালু 2 ধৰিছো x ৰ ভ্যালু ওলাইছিল -2 তেনেহলে y ঠাইত 2 আৰু x ৰ ঠাইত -2 একেদৰে চোৱা এই সমীকৰণটো ইয়াতে সমাধান কৰিছো দুবাৰ x ৰ ভ্যালু 5 ধৰাত y ৰ ভ্যালু 5 ওলাইছিল তেনেহলে x ৰ ভ্যালু 5 y ৰ ভ্যালু 5 ওলাইছিল তাৰ পিছত চোৱা x ৰ ভ্যালু 4 ধৰাত y ৰ ভ্যালু 6 ওলাইছিল তেনেহলে x ৰ ঠাইত 4 y ৰ ভ্যালু 6 ওলাইছিল 6 এতিয়া চোৱা বক্স দুটা ফিল কৰিছো এতিয়া এই বক্সৰ সহায়ত আমি গ্ৰাফ আঁকিম এতিয়া চোৱা ছাত্ৰছাত্ৰীসকল ইয়াতে মই গ্ৰাফ পেপাৰ এখন লৈ লৈছো আৰু মোৰ টেবুল চোৱা ইয়াতে এই যি দুটা টেবুল মই বনাইছিলো এই টেবুল দুটাও ইয়াতে লিখি লৈছো যাতে তোমালোকৰ বুজাত সুবিধা হয় আৰু টেবুলৰ ভ্যালুবোৰৰ ওপৰত ডিপেন্ড কৰি পেলাই মই লেখ আঁকি লৈছো চোৱা এইটো x অক্ষ আৰু এইটো y অক্ষ চোৱা মাইনাসৰ অকল x ৰ ভ্যালু আছে -2 গতিকে মই x অক্ষৰ ফালে মাইনাসৰ ফালে 2 গড় লৈ লৈছো আৰু y ৰ ভ্যালু কত মাইনাসৰ নাই গতিকে তলফালে আৰু মাইনাসৰ লোৱা নাই আমাৰ যাতে এই বক্স দুইটা ইয়াতে মেচ হৈ যায় মানে ইয়াতে খাপ খাই যায় সেই হিচাপে মই লেখটো আঁকি লৈছো তোমালোকেও তেনেকুৱা আঁকিব পাৰা আৰু চোৱা তোমালোকে মোৰ নিচিনা এনেকুৱা গ্ৰাফৰ ওপৰত টেবুলটো নিলিখিবা তোমালোকৰ ইয়াতেই থাকিলেই হল তোমালোকৰ বুজাত সুবিধাৰ কাৰণে মই ইয়াতে লিখি লৈছো এতিয়া চোৱা এই দুইটা বক্সৰ পৰা ইয়াতে দুটা লেখ আঁকিম আৰু লেখ দুটাই যত কটাকটি কৰিব সেইটোই হ'ব ইয়াৰ আনসাৰ সো আমি লেখৰ সহায়ত সমাধান কৰিবলৈ কৈছে নহয় কটাকটি বিন্দুটো হ'ব সমাধান তেনেহলে চাই লও চোৱা প্ৰথমতে চোৱা এই সমীকৰণৰ পৰা এইটো বক্স ওলাইছে আৰু বক্সটোৰ পৰা মই ইয়াতে লেখা কি আছে চোৱা x ৰ ভ্যালু 5 y ৰ ভ্যালু 5 মানে x ৰ ফালে 5 কৰ যাব আৰু y ৰ ভ্যালু 5 মানে এই 5 ৰ সিধা ওপৰ ফালে 5 কৰ উঠিব 1 2 3 4 5 সো এইবোৰ প্লাসৰ ভ্যালু গতিকে প্লাসৰ ফালে গৈ আছে x ৰ ভ্যালু প্লাসৰ 5 প্লাসৰ ফালে গৈছে y ৰ ভ্যালু প্লাসৰ 5 প্লাসৰ ফালে 5 কৰ উঠিছে সো 5 ৰ লেভেলত তেনেহলে এই বিন্দুটোৰ স্থানাংক হৈছে x ৰ ভ্যালু 5 y ৰ ভ্যালু 5 এতিয়া নেক্সট বিন্দুটো চোৱা 4,6 হ'ব লাগে x ৰ ভ্যালু 4 তেনেহলে x ৰ ফালে 4 গড় যাব আৰু y ৰ ভ্যালু 6 এই 4 ৰ সিধা ওপৰ ফালে 6 গড় উঠিব সো 1 গড় 2 গড় 3 গড় 4 5 6 এই 6 ৰ লেভেলত তেনেহলে এই বিন্দুটো হ'ব সো 4 ৰ সিধা ওপৰ ফালে আৰু 6 ৰ লেভেলত এই বিন্দুটোৰ স্থানাংক হ'ব 4,6 এতিয়া চোৱা এই বক্সৰ পৰা এই বিন্দু দুটা পালো তেনেহলে বিন্দু দুটা সংযোগ কৰি লও চাই লোৱা আৰু এটা কথা ছাত্ৰছাত্ৰীসকল তোমালোকে মোৰ নিচিনা কলমেৰে নাকিবা কাট পেন্সিলেৰে আঁকিবা কলমেৰে আঁকিলে মাৰ্ক নিদিবও পাৰে তোমালোকে দুনিয়াভাৱে দেখিবৰ কাৰণে মই কলমেৰে আঁকি আছো চোৱা এই বিন্দু দুটা সংযোগ কৰাতে এই লেখটো উৎপন্ন হৈছে তেনেহলে লেখটোৰ ওপৰতে মই সমীকৰণটো দি দিও কোনটো সমীকৰণৰ পৰা এই লেখ হৈছে x + y = 10
তেনেহ'লে সমীকৰণটো দি আছোঁ লেখৰ ওপৰত x + y = 10 তোমালোকেও এনেকুৱা লিখিব পাৰা কিন্তু কাট পেঞ্চিলেৰে লিখিবা এতিয়া এই বক্সৰ পৰা চোৱা x ৰ ভ্যালু 2 y ৰ ভ্যালু 6 x ৰ ভ্যালু 2 মানে প্লাসৰ 2 মানে প্লাসৰ ফালে 2 গড় যাব x ৰ ফালে আৰু y ৰ ভ্যালু 6 মানে সিধা 2 ৰ সিধা ওপৰ ফালে 6 গড় উঠিব 1 2 3 4 5 6 তেনেহ'লে 6 ৰ লেভেলত হ'ব সো এই বিন্দুটোৰ স্থানাংক হ'ব x ৰ ভ্যালু 2 আৰু y ৰ ভ্যালু 6 সো x ৰ ফালে 2 গড় আতৰিছে আৰু 6 ৰ ফালে সিধা ওপৰ ফালে 6 গড় উঠিছে y ৰ ফালে এতিয়া নেক্সট চোৱা x ৰ ভ্যালু -2 আৰু y ৰ ভ্যালু +2 x ৰ ভ্যালু -2 হলে x ৰ ফালে মাইনাসৰ 2 গড় আহিব ইফালে মাইনাসৰ ফালে 2 গড় আহিব আৰু y ৰ ভ্যালু +ৰ 2 মানে ওপৰ ফালে উঠিব এই সিধা মাইনাসৰ 2 ৰ ওপৰ ফালে 2 গড় উঠিব সো এই 2 ৰ লেভেলত তেনেহলে এই বিন্দুটোৰ স্থানাংক হ'ব x ৰ ভ্যালু -2 আৰু y ৰ ভ্যালু +ৰ 2 এতিয়া চোৱা এই বক্সৰ পৰা এইটো বিন্দু আৰু এইটো বিন্দু পালো বিন্দু দুটা সংযোগ কৰি লও সো ছাত্ৰছাত্ৰীসকল বিন্দু দুটা সংযোগ কৰি আছো সো হৈ গল বিন্দু দুটা সংযোগ কৰাত আমাৰ এই ৰেখাটো উৎপন্ন হৈছে আৰু ৰেখাটো কোনটো সমীকৰণৰ এইটোৰ গতিকে এই লেখটোৰ ওপৰত আমি সমীকৰণটো লিখি লম x - y = -4 x - y = -4 এনেকুৱা তোমালোকে লিখি লবা এতিয়া ছাত্ৰছাত্ৰীসকল দেখাচোন দুইটা লেখে এটা আনটোক কটাকটি কৰি আছে কত কাটিছে ইয়াতে এই বিন্দুটোত তেনেহলে এই বিন্দুটোৰ স্থানাংক কিমান চোৱা x ৰ ফালে কিমান গড় চোৱা এটো 1 গড় 2 গড় 3 গড় মানে 3 ৰ সিধা ওপৰ ফালে তেনেহলে এই বিন্দুটোৰ x ৰ ভ্যালু হৈছে 3 মানে চোৱা 3 ৰ সিধা ওপৰত আছে আৰু y ৰ ফালে মানে কিমান ওপৰত উঠিছে চোৱা 7 ৰ লেভেলত আছে মানে y ৰ ভ্যালু হৈছে 7 তেনেহলে ছাত্ৰছাত্ৰীসকল x ৰ ভ্যালু ওলাইছে 3 আৰু y ৰ ভ্যালু ওলাইছে 7 তেনেহলে ছাত্ৰছাত্ৰীসকল মই গ্ৰাফখনৰ তলত লিখি দি আছো x ৰ ভ্যালু আমাৰ ওলাইছে কিমান 3 x = ওলাইছে 3 y ৰ ভ্যালু হৈছে 7 এতিয়া চোৱা আমি ধৰিছিলো কি x হৈছে সয়াতে আমি ধৰি লৈছিলো ছাত্ৰৰ সংখ্যা x মানে x ওলাইছে ইয়াতে কিমান 3 ওলাইছে মানে ছাত্ৰৰ সংখ্যা হৈছে 3 আৰু ছাত্ৰীৰ সংখ্যা আমি y ধৰিছিলো আৰু y ইয়াতে ওলাইছে কিমান চাই লোৱা y 7 ওলাইছে মানে ছাত্ৰীৰ সংখ্যা হৈছে 7 এতেকে চোৱা আমি তলত লিখি দিম যে ছাত্ৰৰ সংখ্যা 3 জন আৰু ছাত্ৰীৰ সংখ্যা 7 জন ছাত্ৰছাত্ৰীসকল লিখি দিছো এতেকে ছাত্ৰৰ সংখ্যা 3 আৰু ছাত্ৰীৰ সংখ্যা 7 কৰ পৰা পাইছো চোৱা আমি ছাত্ৰছাত্ৰীৰ সংখ্যাক ছাত্ৰৰ সংখ্যাক x ধৰিছো x ৰ ভ্যালু চোৱা ইয়াতে আমাৰ 3 ওলাই গৈছে নহয় x ৰ ভ্যালু 3 ওলাইছে গতিকে আমি লিখি দিব পাৰিছো যে ছাত্ৰৰ সংখ্যা 3 জন বা 3 আৰু ছাত্ৰীৰ সংখ্যা আমি y ধৰিছো আৰু y ইয়াতে কিমান ওলাইছে 7 গতিকে আমি ইয়াতে লিখি দিব পাৰিছো ছাত্ৰীৰ সংখ্যা 7 এতে ছাত্ৰছাত্ৰীসকল ইয়াতে লৈখিকভাৱে সমাধান হৈ গৈছে ছাত্ৰছাত্ৰীৰ সংখ্যা আমি পাই লৈছো আৰু ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত যদি কোনো ধৰণৰ অসুবিধা হয় মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ